Hello, hi, welcome to my channel Facts Sahil. আজি আমি ডিসকাস কৰিম সোশিয়াল সায়েন্স সমাজ বিজ্ঞানৰ এ সেকশনৰ যি পেপাৰটো সেইটো আমি আজি চেক কৰিম কোৱেশ্চন আনসাৰ আৰু এমসিকিউ কোৱেশ্চন আনসাৰ কিটা আজি চেক কৰিম এইটো ভিডিঅ'ত যদি এমসিকিউ কোৱেশ্চন আনসাৰত কিবা ভুল থাকে আপোনালোকে নিজে এবাৰ চাই ল'ব যদি মোৰো ভুল হৈ যাব পাৰে সো যদি ভুল হৈ যায় তে আপোনালোকে কমেন্ট সেকশনত নিশ্চয় জনাব যে এইটো আনসাৰ এইটো নহয় এইটো হয় বুলি তো স্টার্ট কৰিছো প্ৰথম কোৱেশ্চনৰ আনসাৰ হ'ল তো প্ৰথম আছিল বংগীয় কলা সংসদ 1907 চনৰ লক্ষ্য আছিল ইয়াৰ যোনটো আনসাৰ হ'ল হেতু আনসাৰ হ'ল সি 2 নম্বৰ যি কোৱেশ্চন তাৰ লৰ্ড কৰ্ণৰ কাজনে বংগ বিভাজন আঁচনিখন ঘোষণা কৰিছিল ইয়াৰ আনসাৰটো হ'ল এ 3 নম্বৰ কোৱেশ্চনৰ আনসাৰ হৈ গ'ল এ এমসিকিউ এ বি সি ডি এ হ'ব 4 ৰ হ'ল আপোনাৰ সি আৰু 5 নম্বৰ 5 ৰ আপোনাৰ আনসাৰটো হ'ল এমসিকিউৰ এ 6 নম্বৰৰ হ'ল ডি 7 নম্বৰৰ হ'ল সি 8 নম্বৰৰ হ'ল এ 9 নম্বৰৰ হ'ল সি ফুলগড়ি ধাবা 10 নম্বৰৰ হ'ল 10 নম্বৰৰ হ'ল সি অৰ্থনৈতিক শোষণ 11 নম্বৰ তলৰ কোনটো জোৰা সঠিকভাৱে মিলি আছে এটো হ'ল বি 12 নম্বৰ আনন্দৰাম ঢেকিয়াল ফুকনৰ বিষয়ে শুদ্ধ উক্তিকেইটা বাছি উলিওৱা এই ইয়াৰ আনসাৰটো হ'ল 12 নম্বৰৰ হ'ল ডি 13 নম্বৰৰ যোনটো এমসিকিউ আনসাৰ হ'ল বি বাল গংগাধৰ তিলকৰ স্মৃতিত তলত দিয়া কোনবিধ মিজোৰামৰ চেৰাও লোক নৃত্যত ব্যৱহাৰ কৰা হয় ইয়াৰ আনসাৰটো হ'ল এ 15 নম্বৰৰ আনসাৰটো হ'ল বি 16 নম্বৰৰ আনসাৰটো হ'ল সি 17 নম্বৰৰ আনসাৰটো হ'ল বি 18 নম্বৰৰ আনসাৰটো হ'ল ডি 19 নম্বৰৰ আনসাৰটো হ'ল সি 20 নম্বৰৰ আনসাৰটো হ'ল বি 21 নম্বৰৰ আনসাৰটো হ'ল এ 22 নম্বৰৰ আনসাৰটো হ'ল সি 23 নম্বৰৰ আনসাৰটো হ'ল বি 24 নম্বৰৰ আনসাৰটো হ'ল ডি 25 নম্বৰৰ আনসাৰটো হ'ল সি 26 নম্বৰৰ আনসাৰটো হ'ল সি 27 নম্বৰৰ আনসাৰটো হ'ল সি 28 নম্বৰৰ আনসাৰটো হ'ল বি 29 নম্বৰৰ আনসাৰটো হ'ল এ 30 নম্বৰৰ আনসাৰটো হ'ল ডি 31 নম্বৰৰ আনসাৰটো হ'ল এ 32 নম্বৰ আনসাৰটো হ'ল এ 33 নম্বৰ আনসাৰটো হ'ল এ 34 নম্বৰ আনসাৰটো হ'ল সি 35 নম্বৰ আনসাৰটো হ'ল বি 36 নম্বৰ আনসাৰটো হ'ল ডি 37 নম্বৰৰ আনসাৰটো হ'ল ডি 38 নম্বৰৰ আনসাৰটো হ'ল সি 39 নম্বৰৰ আনসাৰটো হ'ল এ 40 নম্বৰৰ আনসাৰটো হ'ল এ 41 নম্বৰৰ আনসাৰ হ'ল কলা ধন সম্পৰ্কে শুদ্ধ উক্তিটো বাছি উলিওৱা ইয়াৰ আনসাৰটো হ'ল বি
ভাৰতত কাগজী মুদ্ৰা কোনে ছপা কৰে? ইয়াৰ এনচাৰটো হ'ল চি, ভাৰতীয় ৰিজাৰ্ভ বেংক। 43 নম্বৰ, নীতি আয়োগৰ সমিতিখনৰ গাঁথনিৰ কিছু অংশৰ বিষয়ে তলত দিয়া খালী ঠাইসমূহ পূৰ কৰিবলৈ শুদ্ধ বিকল্পটো বাছি উলিওৱা। ইয়াৰ এনচাৰটো হ'ল এ। শুদ্ধ বিকল্প কেইটা বাছি ওলাব কৈছে, ইয়াৰ এনচাৰটো হ'ব এ। 1 2 3 আছে। 44 নম্বৰৰ এনচাৰটো হ'ল ডি। 45 নম্বৰৰ এনচাৰটো দেশৰ মুঠ জাতীয় আয়ক মুঠ জনসংখ্যা হৰণ কৰিলে আমি পাওঁ জনমৰি আয়। ইয়াৰ এনচাৰটো হ'ল চি। ধন্যবাদ। ইয়াতে শেষ হৈছে MCQ কুৱেশ্যন এনচাৰ, বাকীখিনি লং। চ' আমি ইয়াৰ পৰা MCQ কুৱেশ্যন এনচাৰ বাছি উলিয়ালোঁ। যদি ইয়াতে কিবা ভুল থাকে তোমালোকে কমেণ্ট ছেকশ্যনত মোক জনাবা। আৰু তোমালোকে ভিডিঅ'টো নিজৰ বন্ধু বান্ধৱী যিসকলে HSLC পৰীক্ষা দিছে এইবাৰ ছ'চিয়েল ছায়েন্সৰ সমাজ বিজ্ঞানত তেওঁলোকলৈ শ্বেয়াৰ কৰি দিয়া, যাতে তেওঁলোকৰ সহায় হয়। আৰু তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। নেক্সট পাৰ্টত আমি নিশ্চয় চেষ্টা কৰিম বি ছেটটো আমি দিবলৈ, বা নেক্সট পেপাৰবোৰ যি এক্সামবোৰ হ'ব সেইবোৰৰ কুৱেশ্যন এনচাৰ বা কমনবোৰ আমি দিব ট্ৰাই কৰিম। চ' তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু এই ভিডিঅ'টো লাইক কৰিবলৈ, শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।